আহক, আজি এই ভিডিঅ'টোৰ জৰিয়তে ব্লেক এলিয়েন নামৰ মানুহজন কোন হয় আৰু কিয় তেওঁক ব্লেক এলিয়েন বুলি জনা যায় তাকে চাওঁ। এন্থনি লফ্ৰেডো নামৰ ফ্ৰেন্সৰ মানুহজনে নিজৰ শৰীৰত বৃহৎ পৰিৱৰ্তন কৰিছে। তেওঁৰ চকুৰ মণিহ মূৰৰ পৰা ভৰিৰলৈকে ডাঠ টেটুৰে তেওঁৰ শৰীৰ ঢাকি ৰাখিছে। তেওঁ নিজকে ব্লেক এলিয়েন বুলি কয়। আৰু ফৰ্কৰ নিচিনা ৰূপ দিবলৈ নিজৰ জিভাও বিভাজিত কৰিছে। তেওঁৰ বাওঁ হাতখন ক্ল' বা ডাঙৰ নখৰ দৰে দেখাবলৈ তেওঁ দুটা আঙুলি কাটি পেলাইছে। পপ সংস্কৃতিৰ দ্বাৰা অনুপ্ৰাণিত হৈ এন্থনি লফ্ৰেডোৱে কাল্পনিক জনপ্ৰিয় এলিয়েন চৰিত্ৰবোৰৰ নিচিনা দেখিবলৈ এই সকলোবোৰ কৰিছে। খবৰ অনুসৰি এন্থনিয়ে 27 বছৰৰ বয়সৰ পৰা নিজৰ শৰীৰৰ সৈতে পৰীক্ষা নিৰীক্ষা কৰা আৰম্ভ কৰিছিল। আশা কৰিছোঁ আজিৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে। এনে ধৰণৰ অধিক আকৰ্ষণীয় ভিডিঅ'ৰ বাবে আমাৰ চেনেল MSR ফাউণ্ডেশ্যনটো চাই থাকক আৰু শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।